ৱেলকাম টু ইউটিউব চেনেল বন্ধুসকল অকল মই আপোনালোকক বাবে সাধাৰণতে 33,000 চাকৰি যিটো সাধাৰণতে নতুনকৈ এডভাৰ্টাইজ মুকলি হ'ব 33,000 চাকৰি অসম চৰকাৰৰ পৰা যিটো নতুনকৈ দিয়া হ'ব এইটো চাকৰি সাধাৰণতে এপ্লাই অনলাইন কৰিবলৈ কি কি নথি পত্ৰ প্ৰয়োজন হ'ব আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে জনাই দিম বন্ধুসকল বহুতে কমেণ্ট কৰিছে ই ডাব্লিউ চাৰ্টিফিকেট কাটিব নাই বহুতে কমেণ্ট কৰিছে কাৰ্ড চাৰ্টিফিকেট সকলো আপডেট কৰিব লাগিব বহুতে সাধাৰণতে ই কৰি আছে যে বহুত ধৰণৰ বহুতো প্ৰশ্ন আছে আপোনালোকক সকলো প্ৰশ্নৰ উত্তৰ এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম বন্ধুসকল এক মিনিট ধৈৰ্য সহকাৰে চাব আৰু মোৰ চকুটো অলপমান ভাল হৈছে কিন্তু গোটেইখিনি ভাল হোৱা নাই সেই এনেকৈ চাবলগীয়া হৈছে কিন্তু কষ্ট হ'লেও আপোনালোকৰ বাবে মই ভিডিঅ' লৈ আহিছোঁ আপোনালোকক সাধাৰণতে ইমান ছাপোৰ্ট আৰু মৰম কৰিছে আপোনালোকক ভিডিঅ' নিদিয়াকৈ আপোনালোকক মই কেতিয়া থাকিব নোৱাৰোঁ আৰু ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ আপডেটবোৰ দিবই লাগিব কাৰণ যিমান কষ্ট নহওক কিয় এইটো বহুত গুৰুত্বপূৰ্ণ বহুতে নতুনকৈ এপ্লাই কৰিব তেওঁৰ বাবে ভাল খবৰ বহুতে কাৰ্ড চাৰ্টিফিকেট আছে তেওঁলোকৰ বাবে ভাল খবৰ বহুতে ই ডাব্লিউ এছৰ সাধাৰণতে কাটিব বুলি আশাত আছে তেওঁলোকক ই ডাব্লিউ এছ কাটিব নাই এইবাৰ আৰু বহুতে বহুত ধৰণৰ ডকুমেণ্টছ সাধাৰণতে ই কাৰ্ড চাৰ্টিফিকেট সকলোবোৰ আপডেট মই ইউটিউব ভিডিঅ'ৰ জৰিয়তে জনাই দিম ডকুমেণ্টছ কি কি নথিপত্ৰ লাগিব জনাই দিম আৰু আপোনালোকৰ নাম ৰেজিষ্টাৰ যিটো সেইটো বছৰ পাৰ হৈ গ'লে কি কৰিব লাগিব সেইটো জনাই দিম ভিডিঅ'টো স্কিপ নকৰি চাব যিসকলে প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক এটা কৰি দিব সকলো আপডেট পাই থাকিব আৰু যিসকলে মোক বেয়া পায় বা আঠ দহজন ল'ৰা ছোৱালী আছে তেওঁলোকে মোৰ ভিডিঅ' মোক চাব নালাগে মই ডাইৰেক্ট কৈছোঁ সকলোৱে সাধাৰণতে ছাপোৰ্ট কৰিব আৰু আপোনালোকৰ প্ৰতিটো আপডেট মোৰ চেনেলটোৰ জৰিয়তে জনাই দিম বন্ধুসকল আপোনালোকে গম পাইছে যে আপোনালোকৰ সাধাৰণতে যিটো চাকৰি প্ৰতিটো আপডেট দিয়া হয় 33,000 চাকৰি আপোনাৰ এডভাৰ্টাইজ অতিৰিক্তলৈ মুকলি হ'ব আৰু 22,000 চাকৰি এডভাৰ্টাইজ দুই এদিনতে মুকলি হ'ব মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছে কিন্তু আপোনালোকৰ নথি পত্ৰ কাৰ্ড চাৰ্টিফিকেটবোৰ সাধাৰণতে ই ডাব্লিউ এছ যিটো কাৰ্ড চাৰ্টিফিকেট সকলোবোৰ যিবোৰ আছে সেইবোৰ কাৰ্ড চাৰ্টিফিকেট আপোনালোকৰ যদি আছে তেনেহ'লে আপোনালোকৰ কাৰ্ড চাৰ্টিফিকেটটো ৰিটেন এক্সাম পাছ কৰাৰ পিছতে স্কিল টেষ্ট ডকুমেণ্ট ভেৰিফিকেশ্যনত যেতিয়া কাৰ্ড চাৰ্টিফিকেট চোৱা হয় বা ই কৰা হয় দেখা হয় তেতিয়া তাতে সাধাৰণতে নোলায় বা তাৰ আগতে ফটোষ্টেট কপি বা অৰিজিনেল কপিখন ৰাখিব আৰু অনলাইন এপ্লাই কৰিবলৈ যিকোনো ডকুমেণ্টছ আপোনালোকে এপ্লাই অনলাইন কৰোঁতে আপোনালোকৰ সকলোবোৰ অৰিজিনেল কপি সাধাৰণতে আপলোড কৰিব তাতে অৰিজিনেল কপিবোৰ সাধাৰণতে ফটো মাৰি মাৰি আপলোড কৰিব কিন্তু কোনো ধৰণৰ সাধাৰণতে ডুপ্লিকেট কপি আপলোড নকৰিব আৰু দুই নম্বৰ ই ডাব্লিউ এছ চাৰ্টিফিকেটখন এইবাৰ কোনো ধৰণৰ চাকৰিতে ই ডাব্লিউ এছ চাৰ্টিফিকেটখন নাকাটে ইতিমধ্যে গম পাইছোঁ যে ই ডাব্লিউ এছ চাৰ্টিফিকেটখন নাকাটে কিন্তু স্বাস্থ্য বিভাগত কাটিব পাৰে স্বাস্থ্য বিভাগত গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ নন ভেকেঞ্চিত কাটিব পাৰে কিন্তু ই ডাব্লিউ এছ চাৰ্টিফিকেটটো অসম পুলিচত কোনো এটা বিভাগত বেলেগ বেলেগ বিভাগত নাকাটে আৰু ডি বি টি চাৰ্টিফিকেটখনো উঠাই দিয়াৰ চান্স আছে এইবাৰ আৰু আপোনালোকৰ সাধাৰণতে যিটো সাধাৰণ নাম ৰেজিষ্টাৰ চাৰ্টিফিকেটখন লাগিবই যদি সাধাৰণতে নাম ৰেজিষ্টাৰ চাৰ্টিফিকেটখন নতুন ল'ৰা ছোৱালী যদি কৰা নাই আপোনালোকে চি এইচ চি সাধাৰণতে নিজৰ চেণ্টাৰ বা সাধাৰণতে বজাৰত যাই কিনে চি এইচ চি চেণ্টাৰত যাই কিনে আপোনালোকৰ 100 টকা পে'মেণ্ট কাটিব লাগিব আৰু 100 টকা দি তেওঁলোকক ফিজ কাটিব লাগিব বা 50 টকা দিব লাগিব 100 টকা বা 200 টকা লাগিব তাতে আপোনালোকৰ চি এইচ চিৰ পৰা যাই কিনে আপোনালোকৰ সাধাৰণতে অনলাইন কৰি লওক আপোনালোকৰ সাধাৰণতে নাম ৰেজিষ্টাৰটো কৰি লওক এপ্লাই ষ্টাৰ্ট হোৱাৰ লগে লগে বহুত ল'ৰা ছোৱালী নতুনকৈ এপ্লাই কৰিব নাম ৰেজিষ্টাৰ বহুতে সাধাৰণতে কৰা নাই একেলগে কৰিলে সকলোবোৰ ডাউন হৈ যাব ছাৰ্ভাৰৰ প্ৰব্লেম দিব পাৰে সেইবাবে আগতে কৈছোঁ আৰু অতি সোনকালে এপ্লাই ষ্টাৰ্ট হ'ব গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এপ্লাই ষ্টাৰ্ট হ'ব কোনো ধৰণৰ ডকুমেণ্টছ বেলেগ ডকুমেণ্টছ নালাগে বহুতে বহুত ধৰণৰ প্ৰশ্ন কৈ আছে বহুতে বহুত ধৰণৰ ই আছে যে এইকেইটা গুৰুত্বপূৰ্ণ ডকুমেণ্টছ লাগিব ইমান নহয় মই যিখিনি ক'লোঁ সেইখিনিয়ে আৰু আপোনালোকৰ অৰিজিনেল চাৰ্টিফিকেট দি কৰিব আৰু নাম ৰেজিষ্টাৰটো বাধ্যতামূলক সেইটো লাগিব আৰু পি আৰ চিখন নালাগে বন্ধুসকল পি আৰ চি ইয়াৰ আগতেও লগা নাছিল এইবাৰো নালাগে চাকৰি পোৱাৰ পিছতো পি আৰ চিখন নালাগে ডাইৰেক্ট কৈছোঁ পি আৰ চিখন নালাগে এইবাৰো পি আৰ চিখন নালাগে আপোনালোকে ভিডিঅ'টো অনুমোদন শ্বেয়াৰ কৰি দিব আৰু লাইক এটা কৰি দিব চেনেলটো নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো অনুমোদন শ্বেয়াৰ কৰি দিবলৈ অনুৰোধ জনাইছোঁ আৰু ইমান কষ্টৰ মাজত আপোনালোকক ভিডিঅ' দিছোঁ সকলোৱে ছাপোৰ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব